নমস্কাৰ, মই সাংবাদিক পংকজে আপোনাক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ ফিল্মকালৰ আন্তৰিকতাৰে স্বাগতম জনাই এই মুহূৰ্তত লৈ আনিছোঁ ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ তৰফৰ পৰা এটা পৰিষদীয় সমষ্টিত শ শ হিতাধিকাৰীৰ মাজত সামগ্ৰী বিতৰণৰ খবৰ। গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। সবিশেষ তথ্য দিয়াৰ পূৰ্বে কৈ ল'ব বিচাৰিছোঁ, যদিহে আপোনালোকে অনাগত সময়ত মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ ফিল্মকাৰ জৰিয়তে বিভিন্ন দিশৰ খা খবৰসমূহ জানিব বিচাৰে বা চাব বিচাৰে তেন্তে ছাবস্ক্ৰাইব কৰি থৈ দিব পাৰে মোৰ ইউটিউব চেনেল পংকজ ফিল্মকা, ফ'ল' কৰি থৈ দিব পাৰে মোৰ ফেচবুক পেজ পংকজ ফিল্মকা। তো আহিছোঁ এতিয়া এই খবৰটিৰ সবিশেষ তথ্য দিবলৈ। এই যি দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰি আছে, এয়া হৈছে গোৱালপাৰা জিলাৰ ধূপধৰা আৰক্ষী থানাৰ অন্তৰ্গত তথা ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ এক নং ধূপধৰা পৰিষদীয় সমষ্টিৰ অধীনস্থ ৰাভাপাৰা আৰু ৰাভাপাৰাৰ প্ৰগতি সংঘৰ প্ৰাংগণত এনেদৰে হিতাধিকাৰীসকলৰ মাজত সামগ্ৰী বিতৰণৰ যি কাৰ্যসূচী সেই কাৰ্যসূচী ৰূপায়ণ কৰা হয়। অৱশ্যে এই যি সামগ্ৰী বিতৰণৰ যি কাৰ্যসূচী সেই কাৰ্যসূচী ৰূপায়ণৰ আজি কেইবাদিনো হ'ল, মই সেই ভিডিঅ'টো দিব পৰা নাছিলোঁ বা খবৰটো দিব পৰা নাছিলোঁ, তাৰ বাবে দুঃখিত। যা হওক, এই যে খবৰটি মই দেৰি কৰি দিলোঁ তাৰ বাবে যাতে কোনেও মোক বেয়া নাপায়, তো সেই অনুৰোধটো আপোনালোকক জনালোঁ। তো স্ক্ৰীণত আপোনালোকে দেখি আছে, এয়া বিভিন্ন হিতাধিকাৰীৰ মাজত বিভিন্ন যি সামগ্ৰী সেই সামগ্ৰীসমূহ বিতৰণ কৰা হৈছে। আৰু এক নং ধূপধৰা পৰিষদীয় সমষ্টিৰ সাধাৰণ সদস্য মল্লিকা বণিক্য ডাঙৰীয়ানীৰ উপস্থিতিত এনেদৰে এই যি সামগ্ৰী বিতৰণ হিতাধিকাৰীসকলৰ মাজত বিভিন্ন যি সামগ্ৰী সেই সামগ্ৰীসমূহ বিতৰণৰ যি কাৰ্যসূচী সেই কাৰ্যসূচী সুন্দৰভাৱে সুকলমে অনুষ্ঠিত হয়। ইয়াৰ লগে লগে এই যি কাৰ্যসূচী তাত উপস্থিত থাকে ষষ্ঠ অনুচী দাবী সমিতিৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি দশানন্দ ৰাভা, গোৱালপাৰা জিলা ৰাভা ছাত্ৰ সন্থাৰ সম্পাদক তিলক ৰাভা আদিকে কৰি বিভিন্ন দল সংগঠনৰ যিসকল বিষয়ববীয়া তেওঁলোকৰ উপস্থিতিত এনেদৰে শ শ হিতাধিকাৰীৰ মাজত এই সামগ্ৰীসমূহ বিতৰণ কৰা হয়। আৰু সামগ্ৰীসমূহৰ ভিতৰত প্ৰধান দেখিবলৈ পোৱা গ'ল সূতা কম্বল, ইয়াৰ লগতে আছিলে চাইকেল। যিসকল দুখীয়া ছাত্ৰ ছাত্ৰী আছে সেই দুখীয়া ছাত্ৰ ছাত্ৰীসকলৰ মাজত চাইকেল বিতৰণ কৰা হয়। কেইবাগৰাকীও দুখীয়া ছাত্ৰ ছাত্ৰীক চাইকেল প্ৰদান কৰা হয় ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ তৰফৰ পৰা। আৰু এক নং ধূপধৰা পৰিষদীয় সমষ্টিত এই সামগ্ৰীসমূহ বিতৰণ কৰা হয়। ইয়াৰ লগে লগে আপোনালোকে দেখি আছে হাতে হাতে এনেদৰে স্প্ৰে' মেচিন লৈ ওলাইছে এইসকল লোক। তেওঁলোকে স্প্ৰে' মেচিনৰ বাবে হয়তো আবেদন কৰিছিলে, যাৰ কাৰণে তেওঁলোকে একোটাকৈ যিসকলে আবেদন কৰিছিল তেওঁলোকে একোটাকৈ যি স্প্ৰে' মেচিন সেই স্প্ৰে' মেচিনসমূহ লাভ কৰিবলৈ সক্ষম হয়। ইয়াৰ লগতে দিয়া হৈছে শিপিনীসকলৰ বাবে সূতা কম্বল, স্ক্ৰীণত বিশেষকৈ সূতাসমূহ এই শিপিনীসকলৰ বাবে এই সূতাসমূহ প্ৰদান কৰা হয়। ইয়াৰ লগে লগে আছে প্ৰয়োজনীয় ব্যক্তিসকলৰ বাবে কম্বল আছিল। ইয়াৰ লগতে দমকলো প্ৰদান কৰা হৈছে, বহু হিতাধিকাৰীৰ মাজত দমকল প্ৰদান কৰা হয়। টিন পাত প্ৰদান কৰা হৈছে, স্ক্ৰীণত আপোনালোকে দেখি আছে দৃশ্যাংশসমূহ। তো এনেদৰে শ শ হিতাধিকাৰী যিসকল বিশেষকৈ ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ এক নং ধূপধৰা পৰিষদীয় সমষ্টিৰ অধীনস্থ যিসকল ৰাইজ আছে তেওঁলোকৰ যিসকলে আবেদন কৰিছিল তেওঁলোকৰ মাজত এই সামগ্ৰীসমূহ বিতৰণ কৰা হয়। স্ক্ৰীণত দেখি আছে এনেদৰে স্প্ৰে' মেচিন খেতিয়কসকলৰ বাবে স্প্ৰে' মেচিন, শিপিনীসকলৰ বাবে সূতা, ইয়াৰ লগতে দমকল, এইসমূহ দমকল প্ৰদান কৰা হৈছে। একাংশ হিতাধিকাৰীৰ মাজত দমকল বিতৰণ কৰা হয়। যিসকলে দমকলৰ বাবে আবেদন কৰিছিল তেওঁলোকক এনেদৰে দমকল প্ৰদান কৰা হৈছে। আৰু বিভিন্ন সামগ্ৰী প্ৰদান কৰা হৈছে বা বিতৰণ কৰা হৈছে হিতাধিকাৰীসকলৰ মাজত। ইয়াৰ লগে লগে টিন পাত, একাংশ হিতাধিকাৰীয়ে টিন পাতৰ বাবে আবেদন কৰিছিল হয়তো, আৰু যাৰ বাবে তেওঁলোকৰ মাজত এই টিন পাতসমূহ বিতৰণ কৰা হয়।